হেল্ল' এভৰিৱান, আপুনিও বাৰু আলু পৰঠা খাই ভাল পায় নেকি? নে আপোনাৰ ল'ৰা ছোৱালীয়ে টিফিনত আলুৰ পৰঠা নিবৰ কাৰণে জেদ কৰে নেকি? কিন্তু বনাবলৈ বহুতেই ঝঞ্ঝট হয় কাৰণে আলু পৰঠাটো টিফিনত দিয়া নহয়। আজি মই আপোনালোকৰ কাৰণে আলু পৰঠাৰ এটা সহজ ৰেচিপি লৈ আহিছোঁ। একেবাৰে সহজতে বনাই পেলাই আপোনালোকে ল'ৰা ছোৱালীৰ টিফিনতো দি পঠাব পাৰিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম। তাৰ কাৰণে মই 3টা মিডিয়াম চাইজৰ আলু বইল কৰি লৈছিলোঁ আৰু ভালদৰে এতিয়া মই কাদ্দুকছ কৰি ল'ম। ইয়াৰ জেগাত আপোনালোকে হাতেও মেছ কৰি ল'ব পাৰে। সৰু চাইজৰ এটা পিঁয়াজ মিহিকৈ কাটি পেলাই এড কৰি দিছোঁ আৰু এটা কেঁচা জলকীয়া মই মিহিকৈ কাটি এড কৰি দিছোঁ। লগতে আদা নহৰু 1 চামুচ কুটি পেলাই এড কৰি দিছোঁ। সোৱাদ অনুসৰি নিমখ এড কৰি দিম বা আধা চামুচ, আৰু লগতে মই আধা চামুচতকৈও কম চাট মছলা এড কৰিছোঁ আৰু আধা চামুচ মই পাও ভাজি মছলা এড কৰিছোঁ। লগতে 1 চামুচ মই কচুৰি মেথিও এড কৰিছোঁ হাতেৰে ক্ৰিছ কৰি পেলাই। আৰু পাও ভাজি মছলাটো যদি আপোনালোকৰ নাথাকে তেতিয়াহ'লে এইটো স্কিপ কৰিব পাৰে। লগতে ইয়াৰ জেগাত মেগী মছলা এড কৰি দিব পাৰে। আৰু এতিয়া মই ৰাতিপুৱাই সানি থোৱা আটা লৈ লৈছোঁ। মোৰ আটাখিনি ৰাতিপুৱা সানি থোৱা আছিলে, আপোনালোকৰ যদি সানি থোৱা নাই লগতে সানিও ল'ব পাৰে। এতিয়া মই তাৰ পৰা এটা লাড়ু লৈ ল'ম, যেনেকৈ আমি নৰ্মেল ৰুটিৰ কাৰণে লাড়ু ৰেডি কৰোঁ নহয়, ঠিক তেনেধৰণে এটা ৰুটিৰ জোখত মই লাড়ুটো লৈ লৈছোঁ আৰু এইটো ধুনীয়াকৈ মই শুকান অকণমান আটা দি পেলাই ভালদৰে বেলি ল'ম। আৰু ইয়াৰ চাইজটো দেখিছেনে, যেনেকৈ নৰ্মেল ৰুটি বেলো নহয় ঠিক তেনেধৰণে মই বেলি লৈছোঁ। এতিয়া মই ৰেডি কৰি থোৱা আলুৰ মছলাখিনি ৰুটিটোৰ ওপৰত এড কৰি দিম। চামুচ দি এড কৰিছোঁ, আপোনালোকে হাতেও এড কৰিব পাৰে। আৰু এখন মই এতিয়া কাটা চামুচ লৈ লৈছোঁ। কাটা চামুচখন দি গোটেই আলুৰ মছলাখিনি গোটেই ৰুটিটোতে মই এনেদৰে বহল কৰি দিম। কিন্তু মই চামুচ দি ব্যৱহাৰ কৰিছোঁ, আপোনালোকে হাতেও এনেদৰে বহল কৰি দিব পাৰে, মানে গোটেই ৰুটিটোৰ ওপৰত মিলাই দিব পাৰে। কিন্তু এনেদৰে যদি কাটা চামুচ এখন লৈ লয় নহয় তেতিয়াহ'লে সুবিধা বেছি হয়, মানে বহুত সোনকালে ৰুটিটোৰ ওপৰত ভালদৰে মিহলি হৈ যায়, মানে বহল হৈ যায়। এতিয়া মই এখন কাটাৰ লৈ লৈছোঁ আৰু কাটাৰখন দি মই ৰুটিকেইটা মই এনেদৰে কাটি ল'ম, মানে সৰু সৰু চাইজত কাটি ল'ম। ইয়াৰ চাইজটো নিজৰ হিচাপ অনুসৰি সৰু ডাঙৰ কৰিব পাৰে। ইয়াত মই কাটাৰ ব্যৱহাৰ কৰিছোঁ, কিন্তু কাটাৰৰ জেগাত আপোনালোকে ছুৰী দিও কাটি ল'ব পাৰে। এতিয়া মই যোনটো পিচ কাটি ল'লোঁ নহয়, সেই পিচকেইটা মই এনেদৰে ৰোল কৰি ল'ম চিলিণ্ডাৰ শ্বেপত। আৰু একেবাৰে সহজতে ৰোল হৈ যায়। ৰোলকেইটা যে বহুত টানকৈ ৰোল কৰিব লাগিব তেনেকুৱা কোনো কথা নাই। আমি যিহেতু পৰঠাই বনাম, মানে আলুৰ পৰঠাৰ সোৱাদত মানে বেলেগ কিবা এটাই বনাম। আৰু ৰুটিটোৰ যদি কিনাৰৰ ছাইডকেইটা অকণমান সৰু হোৱা দেখি পেলাই আপোনালোকৰ পচন্দ নহয় তেতিয়াহ'লে এইকেইটা প্ৰথমতে কাটি ল'ব আৰু পিছত ৰোল কৰি পেলাই আকৌ চেম প্ৰচেছত বেলি পেলাই কাটাৰ দি কাটি ল'লেই হৈ যাব। কিন্তু মোৰ আজি উৎপাত আছিলে, সেইকাৰণে মই মানে কিনাৰকেইটাও মই ৰাখিয়ে দিলোঁ, কিন্তু মই আজি দুটা ষ্টাইলত বনাই দেখাম। এতিয়া মই ৰোল কৰি লোৱা লাড়ুটো এনেদৰে অকণমান শুকান আটা দি পেলাই 2টা ছাইডে দবাই দিলোঁ আৰু দবাই পেলাই এইটো এটা টিক্কি শ্বেপ দি দিলোঁ। একদম চেম আলু পৰঠাৰ দৰে লাগিছেনে? আৰু যদি আপোনালোকে বিচাৰে এইকেইটা ডাঙৰ ডাঙৰ শ্বেপত পৰঠা চাইজত বেলি লওঁ বুলি, তেতিয়াহ'লে অলপ শুকান আটা সানি পেলাই বেলি ল'ব পাৰে। কিন্তু মই আজি পৰঠাৰ সোৱাদত এটা টিফিন ৰেচিপি বনাইছোঁ, মানে খাবলৈ পৰঠাৰ দৰেই লাগিব, আলু পৰঠাৰ দৰে। তাৰ কাৰণে এখন টাৱাত মই অকণমান তেল সানি পেলাই গৰম কৰি লৈছোঁ। তেলটো মানে টাৱাখন ভালদৰে গৰম হৈ যোৱাৰ পিছত গেছৰ ফ্লেমটো ল' টু মিডিয়াম কৰি দিছোঁ আৰু মই এই আলুৰ পৰঠাকেইটা এড কৰি দিছোঁ। আৰু ল' টু মিডিয়াম ফ্লেমত মই এইকেইটা 3 পৰা 4 মিনিটৰ কাৰণে ভালদৰে ফ্ৰাই কৰি ল'ম, মানে যেনেকৈ আমি নৰ্মেল ৰুটিটো ভাজোঁ নহয় ঠিক তেনেধৰণে উল্টাই পুল্টাই ভাজি ল'ম। লগতে এই পৰঠাটো মই 2টা ষ্টাইলত বনাই দেখাম। তাৰ কাৰণে এটা বাচনত মই 2 চামুচ ময়দা লৈ লৈছোঁ। ময়দাটোত মই পানী এড কৰি দিম। এতিয়া পানী এড কৰি পেলাই এইটো এটা মই পাতলকৈ একদম বেটাৰ ৰেডি কৰি ল'ম। ইয়াৰ বেটাৰটো বহুত বেছি ডাঠ হ'ব নালাগে আৰু বহুত বেছি পাতলো হৈ যাব নালাগে, মানে পৰাপক্ষত পাতলি হ'ব লাগে। ইয়াৰ থিকনেছটো মই দেখাই দিছোঁ। ইয়াৰ বেটাৰটো ৰেডি হৈ গ'ল আৰু এতিয়া মই ব্ৰেড গাম লৈ লৈছোঁ। আজিৰ এই আলু পৰঠাটো অলপ বেলেগ ষ্টাইলত বনাবৰ কাৰণে, কিন্তু ব্ৰেড গামৰ জেগাত আপোনালোকে ভুজিয়াও ল'ব পাৰে বা পাপৰো ল'ব পাৰে। খালি মিহি মিহিকৈ কুটি ল'লে হৈ গ'ল। মানে ভুজিয়া যদি লয় নহয়, ভুজিয়াটো হাতে মোহাৰি দিলে গুড়ি হৈ যাব আৰু লগতে পাপৰটো ভাজি পেলাইও গুড়ি কৰি ল'ব পাৰে। এতিয়া মই এটা পৰঠা লৈ ল'ম আৰু পৰঠাটো লৈ পেলাই ভালদৰে ময়দাৰ বেটাৰটো ডিপ কৰি ল'ম আৰু ময়দাৰ বেটাৰটোৰ পৰা ডিপ কৰি উলিয়াই পেলাই লগতে মই ব্ৰেড গামত কোটিং কৰি ল'ম। ব্ৰেড গাম দি পেলাই এনেকৈ যদি ব্ৰেড গাম দি পেলাই কোটিং কৰি লয় নহয়, এইটো বহুতেই বেছি মচমচীয়া হয় আৰু খাবলৈ বিৰাটেই টেষ্টি হয়। কিন্তু ইয়াৰ সোৱাদটোতো আলু পৰঠাৰ দৰেই লাগিব। কিন্তু আলু পৰঠা বুলিও নহয়, এইটো আপোনালোকে আলু টিক্কি বুলিও ক'ব পাৰে, মানে বহুতেই বেছি টেষ্টি হয়। আপোনালোকৰ কোনটো ৰেচিপি ভাল লাগে মোক জনাবচোন। আৰু ইয়াত মোৰ টাৱাত বনোৱা পৰঠাকেইটাও ৰেডি হৈ গ'ল। খালি পৰঠাকেইটা বনাওঁতে ধ্যান ৰাখিব ইয়াৰ কিনাৰটোও যাতে ভালদৰে সিজি যায়, নহ'লে কেঁচা কেঁচা লাগিব। ইয়াত আমাৰ তেলো গৰম হৈ গ'ল। হাই টু মিডিয়াম ফ্লেমত তেলখিনি ভালদৰে গৰম হৈ যোৱাৰ পিছত এতিয়া মই ৰেডি কৰা পৰঠাকেইটা এটা এটাকৈ এড কৰি দিম। আৰু এড কৰি পেলাই মই ইয়াত গৰম তেল এড কৰি দিছোঁ, দেখিছেনে? গৰম তেল এইদৰে যদি ওপৰত এড কৰি দিয়ে নহয় তেতিয়াহ'লে মানে পৰঠাটো ওপৰ ফালৰ পৰাও ভালদৰে সিজি যায়। কিন্তু নহ'লে মানে কি হয়, ব্ৰেড গাম দিয়া আছে যিহেতু, লগতে মানে তলটো ৰঙা হৈ যাব আৰু ওপৰটো মানে ৰঙা নহ'ব, মানে ওপৰটো কেঁচা দৰে থাকি যাব। আৰু ভালদৰে গৰম তেল দিয়াৰ পিছত ল' টু মিডিয়াম ফ্লেমত মই এইখিনি 3 পৰা 4 মিনিটৰ কাৰণে ফ্ৰাই কৰি ল'ম, যাতে ভালদৰে ভিতৰৰ মানে আটাখিনিও সিজি যায়
যায় আৰু ইয়াত মোৰ 3 মিনিট হৈ গ'ল 3 মিনিটত দেখিছেনে এই ৰুটিটো মোৰ ৰেডি হৈ গ'ল মানে এই পৰঠাটো ৰেডি হৈ গ'ল এতিয়া মই এইখিনি উলিয়াই ল'ম আৰু ছাৰ্ভ কৰিম এটা হয়নে বেলেগ এটা সোৱাদ আলু পৰঠাৰ আৰু এইদৰে বনাবলৈও সহজ হয়নে কিন্তু আলু পৰঠাটো যেতিয়া বনোৱা যায় নহয় তেতিয়া মানে কি হয় নৰ্মেল পৰঠাটো বনালে বহুতেই বেছি লেতেৰা হৈ যায় বহুত বাচন বৰ্তনৰ প্ৰয়োজন হৈ যায় সেইকাৰণে এনেকুৱা সহজ ৰেচিপিবোৰ আপোনালোকে ল'ৰা ছোৱালী টিফিনতো বনাই পেলাই দি পঠাব পাৰিব তেওঁলোকৰ মানে খাবলৈ আলু পৰঠাৰ সোৱাদো পাব আৰু লগতে মানে হেলথিও হয় মানে আপোনালোকে ডিপ ফ্ৰাই নকৰি পেলাই চেলো ফ্ৰাইও কৰি দিব পাৰে আৰু এয়া মোৰ টিফিন ৰেডি হৈ গ'ল আপোনালোকক মোৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে যদি ভাল লাগিছে পেজটো ফ'ল' কৰি দিব লাইক কৰি দিব আৰু এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে শ্বেয়াৰ কৰি দিব পৰিয়াল বন্ধুবৰ্গলৈ আৰু এটা মই ভাঙি দেখাই দিছোঁ দেখিছেনে ভিতৰৰ পৰা কিমান ধুনীয়াকৈ সিজি গৈছে আৰু লগতে ইয়াৰ ভিতৰৰ ষ্টাফিংটো আপোনালোকে যেনেধৰণে বনাব বিচাৰে তেনেকৈয়ে বনাব পাৰে এইটো এতিয়া বহুত বেছি গৰম হয় মোৰ ভাঙিবলৈ বহুত অসুবিধা হৈছে কিন্তু তথাপিতো মই দেখাই দিছোঁ আপোনালোকক যোনটো মই টাৱাত বনাইছিলোঁ সেইটো দেখিছেনে কিমান ধুনীয়া হয় আৰু মই এইকেইটা আলু পৰঠা বুলিয়ে কৈছোঁ আপোনালোকে কি নাম দিব মোক জনাবচোন যদি ইয়াৰ নামটো বেলেগ হয় মই মানে বেলেগ নাম নাজানো যে সেইকাৰণে মই আলু পৰঠা বুলিয়ে কৈ পেলাই থৈ দিলোঁ আৰু